হ্যালো দোস্ত, নমস্কাৰ। আৰু এটি এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম। গতিকে আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই একো বেলেগ নতুন বস্তু একো দেখাবলৈ নাযাওঁ। আজি নিজৰ বিষয়ে আৰু নিজৰ ঘৰখনৰ বিষয়ে আপোনালোকক অৱগত কৰাম এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে আজি এই ভিডিঅ'টোত আপোনালোকে ইমান ইণ্টাৰেষ্টিং বস্তু নাপাবও পাৰে, তথাপিও আপোনালোকে শেষলৈকে চাওঁ বুলি আশা ৰাখিলোঁ। আৰু যদি কোনোবাই পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটো ভিজিট কৰিছে, তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এটা লাইক কৰিব। ভিডিঅ'টো শেষতলৈকে চাই দিব আৰু ভিডিঅ'টো শেষত এটা লাইক কৰিব। গতিকে আজি মই এই ভিডিঅ'টোৰ জৰিয়তে নিজৰ যোনটো পুথিভঁৰাল, সেই পুথিভঁৰালটো আপোনালোকক দেখাম। তো লেটছ চি গাইজ, চলো আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো পিছফালে দেখিছে, এইটো এই মোৰ পুথিভঁৰাল হ'ল। গোটেই পুথিভঁৰালটো আপোনালোকক দেখুৱাই দিছোঁ। সেইটো এটা ওপৰত এটা লয়াৰ আছে, তলত এইটো সেইটো টেবুলৰ নিচিনাখন খুলি ল'ব পাৰি। এটা এইটো দুটা আছে, দুপিনে দুটা ছাইডৰ আছে। এইটো পুথিভঁৰাল, তলত এইটো মোৰ পুথিভঁৰাল। গতিকে আপোনালোকক পুথিভঁৰালটো দেখাম। আৰু টেবুলখন অনা হৈছিলে আপোনালোকৰ 2019ত, যেতিয়া মই ক্লাছ 10 মানত আছিলোঁ। তেতিয়াৰ পৰাই মই যোনবোৰ পুৰণা পুথি, এই পুৰণা পুথিবোৰ এই ইয়াত থৈ দিছিলোঁ মই। থৈ দিয়াৰ পৰা তেতিয়াৰ পৰাই মানে এইটো পুথিভঁৰালৰ নিচিনা হৈ গ'ল। গতিকে আজি এই পুথিভঁৰালটোৰ বিষয়ে আপোনালোকক অলপ মানে দেখুৱাম আৰু। তো বলকচোন, চাওঁ পুথিভঁৰালটোৰ ভিতৰত কি আছে। বন্ধু বান্ধৱী হৈ গ'ল, এইটো হ'ল মোৰ পুথিভঁৰালটো। তো এইটো তলত মোৰ পুথিভঁৰাল, এইটো ওপৰত আপুনি যোনটো দেখিছে, এইটো গোটেই মোৰ এখন হ'ল টেবুলখন হয়। ইয়াত মই পঢ়োঁ, ইয়াত মই পঢ়োঁ হা, এইটো মই পঢ়োঁ। এখন খুলি লৈ পেলাই মই ইয়াত পঢ়োঁ। আৰু ইয়াত মানে এইটো একেটা দয়াৰ আছে, একেটা দয়াৰ আছে। ইয়াত মানে কিবাকিবি আছে আৰু বস্তু বস্তু কিবাকিবি। তো আপোনালোকে যোনটো তলত দেখিছে, এইটো এইটোৱে মোৰ পুথিভঁৰাল আৰু, সৰু সুৰা এটা পুথিভঁৰাল আৰু। এইটো এইবাৰ মই কেতিয়াবা পঢ়োঁ আৰু, মানে কিতাপবোৰ, পুৰণি কিতাপবোৰ। গতিকে এইটো খুলি দিওঁ, মোৰ হওক, এইটো মোৰ পুথিভঁৰালটো চাওক। পুথিভঁৰালটোৰ ভিতৰত কি কি আছে আপোনালোকক দেখাই দিওঁ মই এইবাৰ। তো বন্ধু বান্ধৱীসকল, প্ৰথমতে মই আপোনালোকক এনেই বস্তু, মই এইটো হ'ল এডাল টাইপৰ হয়। এই টাইপডাল আপোনাৰ কিনা বহুত দিন হ'ল বাৰু, মই ইয়াৰ আনবক্সিং ভিডিঅ' নবনালোঁ আৰু। গতিকে এডাল মই ভিডিঅ' বস্তু দিব বনাওঁ এডাল দি। আৰু এইবোৰ কিবাকিবি মানে কিতাপত লগোৱা হেৰি, একদম বক্স হয়। এইটো আপোনালোকে এটা মাৰ্কাৰ হয়, ইয়াত মই লুকুৱাই পেলাই থৈ দিছোঁ। মানে আমাৰ ঘৰত ডাঙৰ ডাঙৰ চোৰ আছে ন, লুকুৱাই পেলাই থৈ দিছোঁ আৰু ইয়াতে। নহ'লে চোৰ কৰি লৈ পেলাই ৰং চং কিবাকিবি কৰি শেষ কৰি পেলাই। গতিকে ইয়াত এটা বস্তু আছে, এইটো অলপ ডেগৰ নিচিনা, এইটো দেখা পাইছে, এইটো ডেগৰ নিচিনা হয়। অলপ নেদেখাওঁ, এইবোৰ কিতাপ কেইখনমান আছে আৰু, মানে পুথিভঁৰালটো মই গতিকে বেছি দিন হোৱা নাই। গতিকে ইয়াতে মানে পুৰণা কিতাপবোৰ এনেকৈ মই সঞ্চিত কৰি ৰাখিছোঁ আৰু। এইবোৰ ইয়াত মানে আপোনালোকক ইয়াত এখন বস্তু উলিয়াই দেখাই দিওঁ, এইটো এইটো এটা কিতাপ চাওক। এইটো কিতাপৰ হেৰি হয়, এইটো মোৰ হয়, মানে মোৰ এইটো কি বুলি কয়, নিজৰ এটা পাৰ্চনেল যোনটো, এইটো কি আছিলে নামটো পাহৰিলোঁ নহয়। কিছুমান ইয়াত আছে আৰু বস্তু, কিছুমান এইবিলাক চাৰ্টিফিকেট, কিবাকিবি খেলৰ, কিবাকিবি খেলৰ চাৰ্টিফিকেট আছে আৰু এইবোৰ আৰু দিয়ক। আৰু এইপিনে তলত আপোনালোকৰ তলত কিবাকিবি আছে আৰু এইবোৰ কিতাপ, এইটোৱে মোৰ পুথিভঁৰাল। ইয়াতে মই কিছুমান কথা, মোৰ লাগতিয়াল কিতাপ কিছুমান থৈ দিছোঁ বা পঢ়োঁ মই মাজে মাজে। আৰু কিছুমান কিতাপ আনি কিনি আনি মই কিনি আনি পেলাই ইয়াত থ'ম, থৈ পেলাই মই মানে এটা নিজৰ পুথিভঁৰাল গঢ়ি তুলিম। গতিকে আজি ভিডিঅ'টো ইমানেই। ভিডিঅ'টো যদি ভাল পালে চাই পেলাই প্লিজ লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো আকৌ লগ পাম এটা নতুন ভিডিঅ'লৈ, তেতিয়ালৈকে বাই বাই, টাটা।